তো হ্যাঁ গাইস, ওয়েলকাম ব্যাক টু মাই নিউ ব্লগ। তো আজি মই কটুসৰ বাৰ চাওক, এইটো এটা স্পৰ্ট কমপ্লেক্স হয় আৰু ভিডিঅ'টো আপোনালোকৰ বহুত দৰকাৰী হয়। মই কিয় দৰকাৰী কৈ আছোঁ, ভিডিঅ'টো একদম সম্পূৰ্ণ চাই থাকক আপোনালোকে। তো মানে সকলো ধৰণৰ খেলৰ মানে প্ৰশিক্ষণ দিয়া হয় আৰু কৈছে আপোনালোকৰ যে কিছুমানৰ খেলৰ চখ হয় যেনে ক্ৰিকেট হওক, ফুটবল হওক, জাম্পৰ হওক, মানে যিয়ে নহওক, সেইটো মানে আপোনালোকৰ যিটো মানে প্ৰতিভা সেইটো মানে কামত আহিব। মানে কিয় কামত আহিব মই কৈ আছোঁ, মানে আপোনালোকে যিটো কৰিব বিচাৰে, যিটো আপোনাৰ প্ৰতিভা আছে, দৌৰা হওক বা জাম্পৰ হওক, খেলৰ হওক, যিয়ে খেলৰ হওক, আপোনালোকে মানে ইয়াত আৰু ভালদৰে প্ৰশিক্ষণ দিয়া হয়। প্ৰশিক্ষণ দি আপোনালোকক ডিষ্ট্ৰিক্ট আণ্ডাৰত খেলাব নিয়ে আৰু তাতো যদি আপুনি ভাল মানে পাৰফৰ্মেঞ্চ দিয়ে তাৰ আগত আপোনালোকে আগবাঢ়িব পাৰিব। মই আপোনালোকে চাগে বুজি পোৱা নাই মই কি কৈ গৈছোঁ, মই ভালকৈ কৈ আছোঁ, ভিডিঅ'টো লাষ্টলৈকে চাই থাকক। তো মানে আপোনালোকৰ যিটো প্ৰতিভা ইয়াত মানে এটা কোচ আগবাঢ়িবৰ কাৰণে প্ৰয়াস কৰা হয়। তো মানে আপুনি এটা যেনে আপুনি এটা দৌৰিব পাৰে, তো ইয়াত দৌৰা প্ৰেক্টিছ কৰিব শিকায় আৰু তাত আপুনি যদি দৌৰা ভাল কৰে তেতিয়া আপোনাক ডিষ্ট্ৰিক্টত খেলিবলৈ যেতিয়া নিব তাত আপুনি আৰু ভাল কৰিব পাৰিব। তাত আকৌ যদি কোনোবা আছে মানে কৰিব বিচৰাটো আহিব পাৰে, তো গোলাঘাটৰ ষ্টেডিয়াম হয়, এইটো সকলোৱে গম পাইছে, মই দেখাই দিম আগত আৰু মই এড্ৰেছটো মই দি দিম বাৰু ডেছক্ৰিপশ্যনত, যিখিনি নাজানে। মই ইমানকৈ নাজানো ডিটেইলছটো, ই ক'ব তো ইয়াৰ পৰা জানি লওক। মানে বিভিন্ন ধৰণৰ খেল হয়, ইয়াত ফুটবল হয়, ক্ৰিকেট হয়, আমি এথলেটিক্সো হয়, আমি ইয়াৰ এথলেটিক্স ফৰ্ম আপ কৰি আহিলোঁ। ইয়াত ভলীবল চব হয়, মানে এতিয়া বক্সিং হৈ আছে, ভলীবল, ক্ৰিকেট, বাস্কেটবল চব হয়। কোনোবা যদি ইয়াত আহিম বুলি ভাবিছা ন, ইয়াত যোগাযোগ কৰিবা, মোৰ মই ইয়াৰ লিংকটো ডেছক্ৰিপশ্যনত দি থ'ম। হয়, তো ইয়াত বক্সিঙৰ প্ৰেক্টিচ হৈ আছে, তো আপোনালোকে যদি কোনোবা বক্সিঙৰ কাৰণে কোনোবা ইণ্টাৰেষ্ট আহিব পাৰে। তো ইয়াত গেষ্টৰ কাৰণে ৰুম আছে, আপোনালোকে যদি খেলিব আহি ইয়াত থাকিব বিচাৰে থাকিবও পাৰিব। তো আজি আমাৰ অহাৰ দিনটো বেয়া হ'ল জানে, গোটেই বৰষুণ পৰি বোকা হৈ আছে, তো মানে ইমান খেলবোৰ হোৱা নাই, নহ'লে পূৰা খেলবোৰ হোৱা দেখাব পাৰিলোহেঁতেন আপোনালোকক। মই ভিডিঅ'টো মই ভালকৈ ক'ব নোৱাৰিলোঁ কাৰণ আজি বোকা হৈ আছে, প্ৰেক্টিছবোৰ অলপ কম হৈছে আৰু বেয়া নাপাবৰ কাৰণে ল'ৰা ছোৱালী বহুত বেছি হওক, কথা পাতি অলপ বেয়া পালে। এতিয়া উঠিবলৈ গৈছোঁ গাড়ীত, মানে গাড়ীত আহিছিলোঁ, তো এইটো ওচৰতে যাম, চাই থাকক। এতিয়া পৰি গ'লোহেঁতেন দে গেলা, ইয়াক উঠি উঠিবলৈ খাইছিলে মোৰ এক্সিডেণ্টেই হ'লহেঁতেন চালা, গোটেই গাড়ীখন আহি গাত উঠি গৈছিলে। ফাইনেলি গাড়ী উঠি গ'লো, এতিয়া যাওঁ, ভিডিঅ'টো শেষ কৰিব টাইম হ'ল, কিবা এটা কৈ দিয়া কি ক'ব আৰু নকয়।